হে তোরে পরীক্ষা দে পাস কো ফেল কইলো পাস করাই দিম কিন্তু পরীক্ষা দে হেল্ল পোৱালিহঁত ওয়েলকাম টু EduAid এটা খুব গুৰুত্বপূৰ্ণ সেশন লৈ তোমালোকৰ আগত অকমান সময়ৰ কাৰণে আহিছো পোন প্ৰথমতে সকলোকে মহা শিৱৰাত্ৰিৰ শুভেচ্ছা যাচিলো আশা কৰিছো শিৱ বাবাই যাতে তোমালোক সকলোৰে পৰীক্ষা খুব ভাল কৰি দিয়ে আচ্ছা এতিয়া আহো মেইন কথাটো লৈকে বহু ষ্টুডেন্টস আমাক এটা ইম্পৰ্টেন্ট কোৱেশ্চন কৰি আছে কোৱেশ্চনটো এনেকুৱা যে স্যাৰ ইংলিশ পেপাৰখন অলপ টান আহিল 22 মান পাম তো স্যাৰ গ্ৰেস মাৰ্ক দি পেলাই আমাক পাস কৰাই দিবনে স্যাৰ মেথছৰ পেপাৰখনত এমসিকিউ কেটা মোৰ ভুল হৈ থাকিল ভাবা মতে নহল কিন্তু থিওৰিটো ঠিকে আছে গতিকে স্যাৰ গ্ৰেস মাৰ্ক দি পেলাই আমাক তাতে পাস কৰাই দিবনে তো গ্ৰেস মাৰ্ক প্ৰথমতে তো মই এটা কথা কম যে মোৰ বিৰাট বেয়া লাগিছে যে তোমালোকে গোটেই বছৰটো পঢ়ি তোমালোকক এতিয়া গ্ৰেস মাৰ্কৰ প্ৰয়োজন কিয় হৈছে হা ইমান বছৰটো পঢ়িলা গোটেই বছৰটো এয়া চালা হেয়া চালা কমন কোৱেশ্চন কমন বিচাৰিলা কমন পঢ়িলা কিমান কি চেনেলৰ পৰা কমন ভিডিঅ চালা তাৰ পিছত এতিয়া যে এই অৱস্থাত গ্ৰেস মাৰ্ক লাগা হৈছে কি হৈছে বাৰু যি কি নহওক কেলে যি হৈছে কিন্তু এতিয়া মই তোমালোকৰ এই ডাউটটো ক্লিয়াৰ কৰি দিব বিচাৰিছো গ্ৰেস মাৰ্কৰ ফান্ডাটো কি হয় বুজি লোৱা ঠিক আছে সো গ্ৰেস মাৰ্ক কেতিয়া দিয়ে গ্ৰেস মাৰ্ক তেতিয়া দিব যেতিয়া তোমালোকৰ মাৰ্কশিটখনত এনেকুৱা হৈছে যে বাকি কেটা সাবজেক্টত তোমালোকে পাস কৰিছা এটা বা দুটা সাবজেক্টত অকমান মাৰ্কছৰ কাৰণে ফেল কৰি আছে মই এক্সাম্পল দি দিছো ডাইৰেক্টলি বুজি পাই যাবা চাবা ফৰ এক্সাম্পল মোটাৰ এখন মাৰ্কশিট আছে সাপোজ এখন মাৰ্কশিট তোমালোকে চোৱা ঠিক আছে সাবজেক্টবোৰত গুৰুত্ব নিদিবা জাস্ট মাৰ্কছ কেটা তোমালোকে চোৱা ঠিক আছে এইটো মাৰ্কছ তোমালোকে চোৱা সাপোজ আমি ABCD বুলি কওঁ CDE ইয়াতে আৰু এখন সাবজেক্ট থাকিব F ঠিক আছে বাট বৰ্তমান লেটস সে একেটাই সাবজেক্ট তো ইয়াতে চোৱা এই সাবজেক্টত ফেল হৈ আছে চোৱা ঠিক আছে নে এই সাবজেক্টত ইংলিশ হয় ইংলিশত 20 পাইছে মাত্ৰ আমি সকলোৱে জানো ইংলিশত 20 পালে পাস নহয় কাৰণ ইংলিশটো 90 মাৰ্কছৰ আহি যায় হয় না তো এতিয়া যে এটোত ফেল হৈ আছে এটা এই ষ্টুডেন্টজনৰ কি হৈছে মাৰ্কশিটখন যেতিয়া আহিছে ফাইনেলখন তেতিয়া হলে ষ্টুডেন্টজন কিন্তু চোৱা ইয়াতে 5 আছে আৰু ৰিজাল্টত সেকেন্ড ডিভিজন হে আছে এটা তোমালোকে এটা বস্তু নোটিস কৰিছানে ইংলিশত ফেল হলে তো ফেল আমি সকলোৱে জানো কিন্তু তাৰ পিছতো এই মাৰ্কছখিনি কেনেকৈ আহিছে তো ইয়াতে গ্ৰেস মাৰ্কস আহিছে গ্ৰেস মাৰ্কস কোট আহিছে এই ষ্টুডেন্টজনক বেসিক্যালি কি কৰিছে ইয়াতে যে আছে ইয়াতে +10 গ্ৰেস মাৰ্ক দি দিছে বুজিলা +10 গ্ৰেস মাৰ্ক কিয় দিছে কাৰণ বাকি সাবজেক্ট কেটাত পাস কৰি আছে অকল এটা এখন সাবজেক্টত ফেল কৰিছে গটিকে ইয়াতে গ্ৰেস মাৰ্ক দি পেলাই এওক পাস কৰাই দিয়া গৈছে কিন্তু যেতিয়া আমি সাবজেক্টৰ টোটাল মাৰ্কস কৰিম টোটাল মাৰ্কসত কিন্তু এই মাৰ্কসটো কিন্তু কাউন্ট নহব মনত ৰাখিবা টোটাল মাৰ্কসত গ্ৰেস মাৰ্ক কাউন্ট নহয় টোটাল মাৰ্কসত অকল থিওৰিত পোৱা মাৰ্কস খিনিহে কাউন্ট হ'ব মানে টোটাল এই মাৰ্কস খিনিহে কাউন্ট হ'ব গ্ৰেস মাৰ্কটো একদম কাউন্ট নহয় বুজি পালানে কি কৈছো এখন বা দুখন সাবজেক্টত পাস কৰাই দিবলৈকে তোমাক মাৰ্কস দিব পাৰে ঠিক আছে আচ্ছা এজন ষ্টুডেন্টে আকৌ আমাক এটো খুদিছে স্যাৰ মেথছৰ পৰীক্ষাত মই সব মিলাই চালো স্যাৰ মই 75 পাম 5 মাৰ্কস দি পেলাই মোক লেটাৰটো দি দিবনে গ্ৰেস মাৰ্ক দিবনে এইটো গ্ৰেস মাৰ্ক বুলি নিদো নকয় কাৰণ তুমি ফেল হোৱা নাই ন তুমি ভাল মাৰ্কস পাই আছা লেটাৰ দিবলৈ তোমাক গ্ৰেস মাৰ্ক এটা কেতিয়াও নিদিয়ে তাতে যদি টিচাৰজনে যদি বিচাৰে যে ঠিক আছে ষ্টুডেন্টজনৰ বাকি আনসাৰছ খিনি বিৰাট ধুনিয়া 5 মাৰ্কস এটা দিলে লেটাৰ সেইটো টিচাৰজনে মৰমত দিয়া বুলি তুমি ধৰি লবা দ্যাট ইজ নট গ্ৰেস মাৰ্কৰ পাৰপাস হেতু নহয় গ্ৰেস মাৰ্কৰ পাৰপাস হৈছে পাস কৰাই দিয়া ওকে তো পাস কৰাবলৈ যোনটো মাৰ্কস দিয়ে এক্সট্ৰা এইটো গ্ৰেস মাৰ্ক বুলি কয় কিন্তু মেইন পাৰ্সেন্টেজত এটো কাউন্ট নহব মই এখন আমাৰ সেবাৰ মাৰ্কশিট তোমালোকৰ আগত লৈ আনিছো এই মাৰ্কশিটখন চাবা এই মাৰ্কশিটখন তোমালোকে চোৱা ধুনিয়াকে বুজি পাই যাবা দেখিছানে মাৰ্কশিটখনত কি দেখিছা চোৱা এটো ইংলিশ এটো হিন্দী ঠিক আছে তো ইয়াতে মাৰ্কস আছে ইমান এটো 5 মাৰ্ক তো 5 মাৰ্ক আছে 15 এও পাইছে 15 তো ইয়াতে এও আৰামছে 5 হৈ গৈছে ঠিক আছে নো প্ৰবলেম ইয়াতে তেও মজাকে 5 হৈ গৈছে কিন্তু এইখন পেপাৰত তুমি চোৱা এইখন পেপাৰত চোৱা 15 লাগে কিন্তু তেও কিমান পাইছে 13 পাইছে দেখিছা 13 হলে কি হ'ব 13 হলে এও ফেল হ'ব কিন্তু এই দেখিছানে +2 এই +2 টু যে দিছে এইটো হৈছে মোৰ গ্ৰেস মাৰ্ক বুজি পালা এইটো হৈছে মোৰ গ্ৰেস মাৰ্ক তেও পোৱা নাছিল তেও পাস কৰাবলৈ দিছে 15 পাস মাৰ্ক তো 2 দি পেলাই পাস কৰাই দিছে বুজি পালা সিমিলাৰলি এফালে চোৱা এইখিনত চোৱা ইয়াতে চোৱা ইয়াতে তেও 100 ৰ ভিতৰত 30 পাব লাগে তেও পাইছে 22 তো ইয়াতো ফেল হৈ আছে গটিকে তেও কি কৰিছে তেও এক্সট্ৰাকে এটা 8 মাৰ্ক দি দিছে তো +8 দি দিয়াৰ লগে লগে এই 8 খিনি কি হয় এইখিনি হৈছে মোৰ গ্ৰেস কিন্তু যদি তুমি এতিয়া এই পেপাৰখনৰ যদি টোটাল মাৰ্কস কাউন্ট কৰা টোটাল কাউন্ট কৰিলে কেনেকৈ কৰিব লাগিব তুমি
তুমি এই 2 এই 8 গ্ৰেছ মাৰ্কখিনি কাউণ্ট কৰিব নোৱাৰা তাৰমানে তোমাৰ কি হ'ব 15 প্লাছ 13 প্লাছ 40 প্লাছ 30 প্লাছ 38 প্লাছ 30 প্লাছ 22 এনেকুৱা হ'ব এনেকুৱাহে হ'ব তো কত এইটো আমি কাউণ্ট নকৰো এইটো গ্ৰেছ মাৰ্ক আছে নহয় তো আমি গ্ৰেছ মাৰ্কটো এই 2 নধৰো আমি 13 ধৰিম ইয়াতে 22 ধৰিম আমি 8 নধৰো বুজি পালে না গ্ৰেছ মাৰ্কৰ ফান্ডাটো আই হোপ সবৰে ক্লিয়াৰ হৈছে গ্ৰেছ মাৰ্কৰ কনসেপ্টটো ক্লিয়াৰ হৈছে যদি সবে কমেন্টত দিবা যে হৈছে স্যাৰ বুজি পালো স্যাৰ বুজিছা তো গ্ৰেছ মাৰ্কটো তোমাক পাস কৰাবলৈ দি আচ্ছা এতিয়া স্যাৰ এতিয়া মোক ক'ব পাৰে ষ্টুডেন্ট এজনে সুধিছে যে স্যাৰ 27 পাস মাৰ্ক কিন্তু মই তাতে অকল 9 পাম 10 পাম তেনেহলে তোমাক ইমান মাৰ্কস নিদিয়ে গম পাইছা নে কি কৈছো ইমানো তোমাক মাৰ্কস নিদিয়ে আৰু তোমাৰ পাসিং মাৰ্কস আছে 27 ঠিক আছে আৰু তুমি পাইছা মাত্ৰ 8 তো তোমাক এটা 8 পৰা 27 লৈ না যায় আৰু এইটোৰ কাৰণে তোমাক देयर इज नो গ্ৰেছ মাৰ্ক এটোৰ কাৰণে নো গ্ৰেছ একৰ্ডিং টু ৰুলস এটোৰ কাৰণে গ্ৰেছ নহয় বুজি পাইছা নে এটোৰ কাৰণে তোমাক কিন্তু গ্ৰেছ নিদিয়ে আন্ডাৰস্টুড এতিয়া তাতে তোমালোকে কিছু মানে ইয়াতে এটা কথা ক'ব পাৰা স্যাৰ 232 টু সেকেন্ড ডিভিজন না পায় 232 হেতুই গ্ৰেছ মাৰ্ক পাইছা গম পাইছা তোমালোকে সকলোৱে জানা ন যে সেকেন্ড ডিভিজন কেতিয়া পায় কোৱা কিমান পার্সেন্টেজ সেকেন্ড ডিভিজন পায় সাধাৰণতে যদি above 60 থাকে above 60% থাকিলে ফার্স্ট ডিভিজন বুলি কয় তাৰ পাছত 59 ৰ পৰা নামি আহি 45 লৈকে এখিনিক আমি সেকেন্ড বুলি কওঁ এই পার্সেন্টেজটোক আমি সেকেন্ড ডিভিজন বুলি কওঁ বুজিছা আৰু এই পার্সেন্টেজটোক আমি ফার্স্ট ডিভিজন বুলি কওঁ ইয়াৰ ওপৰত থাকিলে আমি ফার্স্ট ডিভিজন বুলি কওঁ ইয়াৰ তলত 45 লৈকে সেকেন্ড ডিভিজন 45 ৰ তলত থার্ড ডিভিজন তো তুমি যদি চোৱা এটো কিমান পার্সেন্টেজ নাহে হয় না এটা কিমান পার্সেন্টেজ আহিব 232 ৰ পৰা ডিভাইডেড বাই 5 কৰি চোৱা in this case ইয়াতে পার্সেন্টেজ কিমান আহিব let's say 232 divided by 5 ইয়াতে 46% আহিব 42 to এই যে এটো যে গ্ৰেছ মাৰ্ক দি পেলাই সেকেন্ড ডিভিজন কৰোৱা গৈছে একচুয়ালি সেকেন্ড ডিভিজন নাপালে হেতেন লজিকটো বুজি পাইছা নে একচুয়ালি সেকেন্ড ডিভিজন নাপালে হেতেন তো কথাটো কেনেকুৱা তো লাষ্টত ফাইনালি কি মন ৰাখিম যে যদি তুমি কিবা কাৰণত অকমান মাৰ্কছৰ কাৰণে পাস কৰা নাই তোমাক গ্ৰেছ মাৰ্ক দি দিয়া হ'ব ক্যালকুলেশন নহম বাদে এটা তাতে কোনোবাই কবা স্যাৰ ইমান মাৰ্কছ নহয় ইমান মাৰ্কছ হ'ব এইবোৰ আমাৰ ইম্পৰ্টেন্ট নহয় আমাৰ ইম্পৰ্টেন্ট হৈছে গ্ৰেছ মাৰ্কৰ কনসেপ্টটো ওকে কি হ'ব জাস্ট পাস কৰাবলৈ পাবা কিন্তু সেই মাৰ্কছটো তোমাৰ টোটাল মাৰ্কছত কাউন্ট নহব পার্সেন্টেজ তোমাৰ বাহি না যায় পার্সেন্টেজ তোমাৰ কিমানেই থাকিব বুজিছা কিন্তু তুমি ফার্স্ট ডিভিজন সেকেন্ড ডিভিজন তাতে অকমান ইফাল হ'ব পাৰে বুজিছা আৰু যদি একেবাৰে কম মাৰ্কছ পাইছা তেনেহলে কিন্তু তোমাক গ্ৰেছ মাৰ্ক তুমি নোপোৱা তো আই হোপ আমাৰ সকলো ষ্টুডেন্টছৰ এই গ্ৰেছ মাৰ্কৰ লৈ যোনটো কনফিউজন হৈ আছে হেতু আই হোপ সকলোৰে ক্লিয়াৰ হৈ গৈছে ওকে তো সকলোৰে টাইম ওয়েষ্ট নকৰি পেলাই এতিয়া পঢ়িবলৈ যোৱা বুজিছা কি কৰি আছা পৰীক্ষাৰ মাজত ইউটিউবত কৰি কি আছে তোমালোকে বাৰু ইমান দেৰি ভিডিওটো চাইছা তাৰ কাৰণে থ্যাংক ইউ সাবস্ক্ৰাইব কৰা লাইক কৰা কিন্তু ইমান দেৰি কৰি কি আছে তোমালোকে যোৱা পঢ়াগে যোৱা চলো বাই বাই